প্ৰিয় নৱমমান শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকল, আমি ইতিমধ্যে তোমালোকৰ বাবে ইউৰোপীয়সকলৰ ভাৰত আগমন এই বিষয়ে আলোচনা কৰিলোঁ। আজি আমি ভাৰতবৰ্ষত ইষ্ট ইণ্ডিয়া কোম্পানী শাসনৰ আৰম্ভণি এই বিষয়ে আলোচনা কৰিম। তোমালোকক ইয়াৰ আগৰ পাঠটোত মই ভাৰতবৰ্ষ ইষ্ট ইণ্ডিয়া কোম্পানীৰ গঠন, ইষ্ট ইণ্ডিয়া কোম্পানীৰ ক'ত গঠন হৈছিল, কিয় গঠন হৈছিল সেই বিষয়ে পঢ়াইছিলোঁ। তেওঁ বুলিও আজি আমি উক্ত ইষ্ট ইণ্ডিয়া কোম্পানীৰ গোটেই বিষয়সমূহ, বিশেষকৈ 1757 চনলৈকে তেওঁলোকৰ ভাৰতবৰ্ষত কাৰ্যাৱলী সম্পৰ্কে আমি আলোচনা কৰিম। এতিয়া আমি আহা জানি লওঁ, ইষ্ট ইণ্ডিয়া কোম্পানী ক'ত, কেতিয়া, কিয় স্থাপিত হৈছিল। যে ইষ্ট ইণ্ডিয়া কোম্পানী, তোমালোকে দেখিছা যে ইষ্ট ইণ্ডিয়া কোম্পানী 1600 খ্ৰীষ্টাব্দত মূলতঃ প্ৰাচ্যৰ দেশসমূহৰ লগত বেহা বেপাৰ কৰাৰ বাবে কেইজনমান ইংৰাজ সদাগৰে লণ্ডনত প্ৰতিষ্ঠা কৰিছিল। গতিকে মূলতঃ এটা বেচৰকাৰী বাণিজ্যিক প্ৰতিষ্ঠান আছিল ইষ্ট ইণ্ডিয়া কোম্পানী, যিয়ে 1600 খ্ৰীষ্টাব্দত ইংলেণ্ডৰ ৰাণীৰ পৰা প্ৰাচ্যৰ দেশসমূহৰ লগত বেহা বেপাৰ কৰাৰ অনুমতি লৈ স্থাপিত হৈছিল। ইয়াৰ পিছত যদি আমি চাওঁ যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ, ভাৰতবৰ্ষৰ ইষ্ট ইণ্ডিয়া কোম্পানীৰ আৰম্ভণিতে তেওঁলোকে ভাৰতবৰ্ষত কি কি কাম কৰিছিল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে, যে আমি ইয়াৰ আগতেই পাইছিলোঁ যে মোগল সম্ৰাট জাহাংগীৰৰ দিনত বেহা বেপাৰ বাণিজ্যৰ কিছুমান সুবিধা আদায় কৰিবৰ কাৰণে ইংলেণ্ডৰ ৰজাই কি দুজন কটকী প্ৰেৰণ কৰিছিল। গতিকে তাৰে এজন আছিল থমাছ ৰ'। গতিকে থমাছ ৰ'ৰ কালচোৱাতেই কি কৰিছিল, মোগল সম্ৰাট জাহাংগীৰৰ পৰা তেওঁ কি কৰিছিল, চুৰাটত এটা বাণিজ্যিক কুঠি বা বাণিজ্য কেন্দ্ৰ স্থাপন কৰিবৰ বাবে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ এটা বাণিজ্য কেন্দ্ৰ চুৰাটত স্থাপন কৰিবৰ বাবে তেওঁ অনুমতি আদায় কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ পিছত মোগল সম্ৰাট ফাৰুক শ্বাহ এজন অসুখীয়া সম্ৰাট আছিল। তেখেতক এজন ইংৰাজ চিকিৎসকে চিকিৎসা প্ৰদান কৰি আৰোগ্য কৰিছিল। গতিকে তেওঁ আছিল হেমিল্টন, আৰু সেই হেমিল্টনৰ চিকিৎসা সেৱাৰ বাবদ ফাৰুক শ্বাহে ইষ্ট ইণ্ডিয়া কোম্পানীক 3খন ফৰমান বা ৰাজ আদেশ দিছিল, যাৰ জৰিয়তে তেওঁলোকে ভাৰতবৰ্ষত বিনা দ্বিধাই কি কৰিব পাৰিছিল, বেহা বেপাৰ কৰিব পাৰিছিল। ইয়াৰ পিছত আমি চাম যে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ভাৰতবৰ্ষৰ ক'ত ক'ত বাণিজ্যিক কেন্দ্ৰ স্থাপন কৰিছিল। 1611 চনত গোলকুণ্ডাৰ চুলতানৰ পৰা অনুমতি লৈ তেওঁলোকে মুছলিপট্টমত বাণিজ্যিক কেন্দ্ৰ স্থাপন কৰিছিল। ইয়াৰ পিছত তেওঁলোকে 1636 চনত আৰ্মাগাঁৱত দ্বিতীয়টো বাণিজ্যিক কেন্দ্ৰ স্থাপন কৰিছিল, আৰু 1639 চনত সেই কেন্দ্ৰটো তেওঁলোকে কি কৰিছিল, মাদ্ৰাজৰ ওচৰলৈ তুলি আনিছিল। মাদ্ৰাজৰ বৰ্তমান নাম চেন্নাই, তোমালোকে জানা। মাদ্ৰাজৰ ওচৰলৈ তুলি নি সেই দুৰ্গটোৰ নাম কি দিছিল, ছেণ্ট জৰ্জ দুৰ্গ নাম দিছিল। ইয়াৰ পিছত আমি চাম যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰধান কাৰ্যালয় মুম্বাই, বৰ্তমান মুম্বাই, সেই সময়ত মুম্বাই, কেনেকৈ ইষ্ট ইণ্ডিয়া কোম্পানীৰ প্ৰধান কাৰ্যালয় মুম্বাই হৈ পৰিছিল, যে ইংলেণ্ডৰ ৰজা দ্বিতীয় চাৰ্লছে পৰ্তুগীজ ৰাজজীয়ৰী কেথেৰিনক বিয়া কৰাই যৌতুক হিচাপে মুম্বাই চহৰ লাভ কৰিছিল। গতিকে ইংলেণ্ডৰ ৰজা দ্বিতীয় চাৰ্লছে পৰ্তুগালৰ ৰাজকুমাৰী কেথেৰিনক বিয়া কৰোৱাৰ বাবে পৰ্তুগালৰ ৰজাই তেওঁক কি কৰিছিল, মুম্বাই চহৰখন, সেই সময়ত দ্বীপ মুম্বাই চহৰখন কি কৰিছিল, ৰজাক যৌতুক হিচাপে দিছিল ইংলেণ্ডৰ ৰজাক। আৰু সেই ৰজাই ইমান দূৰত সেইখন যৌতুক হিচাপে লাভ কৰা মুম্বাই চহৰখন কি কৰিছিল, তেওঁ প্ৰত্যক্ষভাৱে শাসন নকৰি ইষ্ট ইণ্ডিয়া কোম্পানী 1668 চনত, তোমালোকে দেখিছা 1668 খ্ৰীষ্টাব্দত 50,000 পাউণ্ড বিনিময়ত কি কৰিছিল, কোম্পানীক দি দিছিল। আৰু তেতিয়াৰ পৰাই মুম্বাই চহৰ, বৰ্তমান মুম্বাই চহৰখন ইষ্ট ইণ্ডিয়া কোম্পানীৰ কি হৈ পৰিছিল, প্ৰধান কাৰ্যালয় হৈ পৰিছিল। ইয়াৰ পিছত আমি চাম যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ কলিকতা নগৰ স্থাপনৰ ক্ষেত্ৰত ইষ্ট ইণ্ডিয়া কোম্পানীৰ ভূমিকা কি, যে জব চাৰ্নক নামৰ কোম্পানীৰ এজন বিষয়াই বংগৰ নবাবৰ লগত চুক্তি কৰি বছৰি 1200 টকা খাজানাৰ বিনিময়ত কালিঘাট, সূতানুটি আৰু গোবিন্দপুৰ নামৰ 3খন ঠাই লাভ কৰি এটা বেহা বেপাৰ কেন্দ্ৰ স্থাপন কৰিছিল। এই জব চাৰ্নক নামৰ ব্যৱসায়ীজনে কি কৰিছিল, বংগৰ নবাবৰ লগত এক চুক্তি কৰিছিল, আৰু সেই চুক্তিৰ এটা চৰ্ত অনুসৰি যে ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বছৰি 1200 টকা খাজানা দিব, আৰু তাৰ বিনিময়ত কি কৰিব, বংগৰ নবাবে 3খন ঠাই, কালিঘাট, সূতানুটি আৰু গোবিন্দপুৰ, এই 3খন ঠাই কি কৰিব, তেওঁলোকক বেহা বেপাৰ কেন্দ্ৰ স্থাপনৰ বাবে এৰি দিব। গতিকে তাৰ পৰৱৰ্তী সময়ত কি হৈছিল, যে কালৰ পিছত এই
কেন্দ্ৰটোৰ নাম ইংলেণ্ডৰ ৰজা তৃতীয় উইলিয়ামৰ প্ৰতি সন্মান জনাই কি ৰখা হৈছিল তৃতীয় উইলিয়ামৰ প্ৰতি সন্মান জনাই উইলিয়াম দুৰ্গ ৰখা হৈছিল তেনেহলে উইলিয়াম দুৰ্গ ক'ত অৱস্থিত কলিকতা এই যে তিনিখন ঠাই একেলগ কৰি যিটো দুৰ্গ প্ৰতিষ্ঠা কৰিছিল সেই দুৰ্গটোৰ নাম পৰৱৰ্তী সময়ত কি ৰখা হৈছিল উইলিয়াম দুৰ্গ কাৰ প্ৰতি সন্মান জনাই সেই সময় ইংলেণ্ডৰ ৰজা তৃতীয় উইলিয়ামৰ প্ৰতি সন্মান জনায় ইয়াৰ আমি চাম যে ভাৰতবৰ্ষত ইষ্ট ইণ্ডিয়া কোম্পানীক যে শাসন কৰিছিল কিছুমান উচতুৰ বা দক্ষ কিছুমান শাসক আছিল তাৰে এক গুৰুত্বপূৰ্ণ পদবী আছিল বংগৰ গৱৰ্ণৰ গতিকে বংগৰ তেনে এজন সুচতুৰ আৰু বিচক্ষণ গৱৰ্ণৰ আছিল ৰবাৰ্ট ক্লাইভ তেওঁ কি কৰিছিল হয় তেওঁ শক্তিশালী ভাৰতীয় ৰজাৰ লগত হয় তেওঁ মিত্ৰতা কৰিছিল নাইবা বিভিন্ন চল চাতুৰি কৰিছিল নাইবা যিটো য'ত যিবোৰ ৰজাৰ ক্ষেত্ৰত মিত্ৰতা নাইবা চল চাতুৰি কোনো তেওঁ কোনো প্ৰয়োগ কৰি তেওঁ সফল হোৱা নাছিল তেওঁ কি কৰিছিল সেইবিলাকৰ লগত যুদ্ধ কৰিছিল আৰু সেই তেনেধৰণে তিনিটা নীতি মূলতঃ যুদ্ধ মিত্ৰতা নাইবা চল চাতুৰিয়ে তেওঁ বিভিন্ন দেশীয় ৰজাবিলাকক কি কৰিছিল কোম্পানীয়ে ফলীয়া কৰিছিল যাতে কোম্পানীয়ে সুবিধাবোৰ আদায় কৰিব পাৰে বিশেষকৈ বেহা বেপাৰৰ সুবিধাবোৰ আদায় কৰিব পাৰে ইয়াৰ পিছতে তেওঁৰ নেতৃত্বতে 1757 চনত কি কৰিছিল ব্ৰিটিছসকলে পলাচীৰ যুদ্ধত বংগৰ নবাব চিৰাজউদ্দৌলাক পৰাস্ত কৰি ভাৰতবৰ্ষ ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন প্ৰতিষ্ঠা পথ সহজ কৰিছিল গতিকে এই ৰবাৰ্ট ক্লাইভৰ দিনতে 1757 চনত পলাচীৰ যুদ্ধ হৈছিল যিটো খুব গুৰুত্বপূৰ্ণ তোমালোকৰ ভৱিষ্যতেও লাগিব গতিকে এই পলাচীৰ যুদ্ধত কি কৰিছিল বংগৰ নবাব চিৰাজউদ্দৌলাক ৰবাৰ্ট ক্লাইভৰ নেতৃত্বত ইংৰাজ সৈন্যবাহিনীয়ে পৰাস্ত কৰিছিল আৰু সেই পৰাস্ত কৰোঁতেও আমি আগত পোৱা নিচিনা তেওঁ কি কৰিছিল চল চাতুৰি সহায় লৈছিল তেওঁ কি কৰিছিল বংগৰ নবাব চিৰাজউদ্দৌলাৰ মুখ্য সেনাপতি মীৰ জাফৰক তেওঁ হাত কৰি লৈছিল প্ৰলোভন দেখুৱাই হাত কৰি লৈছিল আৰু তেওঁ কি কৰিছিল সেই সেনাপতিৰ হতুৱাই পৰোক্ষভাৱে কৌশলেৰে কূটনৈতিক কৌশলেৰে তেওঁ কি কৰিছিল বংগৰ নবাব চিৰাজউদ্দৌলাক পলাচীৰ যুদ্ধত পৰাস্ত কৰিছিল আৰু পৰাস্ত কৰি ভাৰতবৰ্ষত কি কৰিছিল ইংৰাজ শাসনৰ প্ৰতিষ্ঠাৰ পথ সহজ কৰি পেলাইছিল তেওঁ বংগদেশ দখল কৰিছিল সেই সময়ত বংগদেশ এখন গুৰুত্বপূৰ্ণ ঠাই আছিল সকলো ফালৰ পৰা ৰাজনৈতিক ফালৰ পৰা অৰ্থনৈতিক ফালৰ পৰা ধনী আছিল গতিকে ৰাজনৈতিক অৰ্থনৈতিক ফালৰ পৰা গুৰুত্বপূৰ্ণ সেই সময়ত গুৰুত্বপূৰ্ণ বংগদেশ দখল কৰাৰ ফলস্বৰূপে কি হৈছিল ইংৰাজ ইষ্ট ইণ্ডিয়া কোম্পানী ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানী এটা গুৰুত্বপূৰ্ণ প্ৰতিষ্ঠানত পৰিণত হৈছিল আমি এনেদৰে চালোঁ যে ইষ্ট ইণ্ডিয়া কোম্পানী গঠনৰ পৰা মানে 1600 চনৰ পৰা 1757 চনলৈকে ভাৰতবৰ্ষত ঠিক শাসনৰ খুঁটি প্ৰতিষ্ঠা ভেটি প্ৰতিষ্ঠালৈকে আমি ইষ্ট ইণ্ডিয়া কোম্পানীক কি পালোঁ আমি কাৰ্যকলাপ সম্বন্ধে পালোঁ আহা আমি এতিয়া চাওঁ চোৱা তোমালোকে নিশ্চয় দেখিছা উইলিয়াম দুৰ্গৰ ফটো উইলিয়াম দুৰ্গৰ ফৰ্ট উইলিয়াম বুলি কয় ইংৰাজীত য'ৰ পৰা কি হৈছিল কলিকতাত স্থাপিত হোৱা উইলিয়াম দুৰ্গ আৰু এফালে তোমালোকে দেখিব পাবা যে ৰবাৰ্ট ক্লাইভ ব্ৰিটিছ এজন গৱৰ্ণৰ এজন সুদক্ষ শাসক যিয়ে ভাৰতবৰ্ষত ইংৰাজ শাসনৰ ভেটি প্ৰতিষ্ঠা কৰিছিল গতিকে আজিলৈ ছাত্ৰ ছাত্ৰীসকল আজিলৈ ইমানেই আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পালা কিবা যদি সুধিব লগা থাকে তোমালোকে সুধিবা ধন্যবাদ